স্বাৱলম্বিতা নিদৰ্শন নাওবৈচাৰ ৰজিত শইকীয়া নামৰ এজন যুৱকৰ। কুৱাডঙা গাঁৱৰ যুৱকজনে 1200 লেয়াৰ মুৰ্গীৰে আৰম্ভ কৰিছে কণী উৎপাদনৰ ফাৰ্ম। দৈনিক 1100-1200 উৎপাদন হয় কণী। শক্তিমান নামেৰে নামাকৰণ কৰা কণীৰ বৰ্তমান লক্ষীমপুৰত ব্যাপক সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। আৰু এই সন্দৰ্ভত আমাক অধিক খবৰ জনাব আমাৰ সাংবাদিক ৰবীন্দ্ৰ উপাধ্যায়। হয়, নিশ্চয়কৈ ক'ব লাগিব যে যিসকল ব্যক্তি যিসকল নিবনুৱাই চৰকাৰী চাকৰি দৌৰত দৌৰি আছে, কিন্তু তাৰ পৰিপ্ৰেক্ষিতত নাওবৈচাৰ ৰজিত শইকীয়া নামৰ এজন যুৱকে মুৰ্গীৰ ফাৰ্ম খুলি তেওঁ স্বাৱলম্বিতাৰ পথ দাঙি ধৰিছে। মই বৰ্তমান উপস্থিত আছোঁ ৰঞ্জিত শইকীয়াৰ এই ফাৰ্মটোত উপস্থিত আছোঁ আৰু কেমেৰা পাৰ্চনটো সমগ্ৰ দৃশ্য দেখুৱাই আছে। ইয়াত প্ৰায় 1200 মুৰ্গী তেওঁ ইয়াৰ লেয়াৰ মুৰ্গী পুহিছে আৰু ইয়াৰ পৰাই তেওঁ কণী উৎপাদন কৰিছে, যাৰ কণী বৰ্তমান নাওবৈচাৰ লগতে লখিমপুৰ জিলাত ব্যাপক সমাদৰ লাভ কৰিছে। কেমেৰা পাৰ্চনগৰাকীক সমগ্ৰ দৃশ্য দেখুৱাই অনুৰোধ কৰিছোঁ। ৰজিত শইকীয়া উপস্থিত আছে, তেওঁলোকক জানিব চেষ্টা কৰিম যিহেতু তেওঁ শক্তিমান কণী নামেৰে তেওঁ এক ব্ৰেণ্ড তৈয়াৰ কৰিছে আৰু সেই ব্ৰেণ্ড বৰ্তমান লখিমপুৰ জিলাত ব্যাপকভাৱে ৰাইজে সমাদৰ লাভ কৰিছে। কি ক'ব আপুনি, কেনেধৰণে আগবাঢ়িছিলে ক্ষেত্ৰত? প্ৰথমতেই আপোনালৈ ধন্যবাদ জনাইছোঁ মোৰ ফাৰ্মলৈ অহাৰ বাবে। মই প্ৰথমতে আৰম্ভ কৰিছিলোঁ আচলতে 2020 চনৰ লকডাউনৰ সময়তে। তাৰপৰা লকডাউন হোৱাৰ কাৰণে 1 বছৰ ৰ'বলগীয়া হ'ল। যোৱা ছেপ্টেম্বৰ মাহত পোৱালি আনিলোঁ কলিকতাৰ পৰা আৰু ইয়াৰ বিশেষকৈতো নতুন ইয়াত তেনেকুৱা ফাৰ্ম নাই। মই বিশেষকৈ ইউটিউব বা এনেকুৱা ছ'চিয়েল মিডিয়াৰ দ্বাৰাই চাইছিলোঁ আৰু শিকিছিলোঁ। বাকী বিশেষ দুজনমান ডক্টৰে সহায় কৰিছিলে, এজন সঞ্জীৱ খাগৰীয়া ছাৰ আৰু এখন ফাৰ্ম আছিলে ধেমাজি জ্ঞানজ্যোতি গগৈ বুলি এজন আছে, তেখেতে অলপ হেল্প কৰি দিলে। বাকী এনেকৈ আৰম্ভ কৰিলোঁ আৰু এইটো নতুনকৈ আচলতে মই শিকিহে আছোঁ। মানে চৰকাৰী চাকৰি দৌৰত নগৈ আপুনি নিজৰ বাবে স্বাৱলম্বিতা পথ দাঙি ধৰিছে? সেইটো ক'বলৈ গ'লে মই কাম কৰিছিলোঁ SBI আণ্ডাৰতো 6 বছৰ কাম কৰিছোঁ। বাকী মই নিজে লেবৰেটৰী টেকনিচিয়ান বেলেগ বেলেগত কাম কৰিছিলোঁ। তাৰপিছত দেখিলোঁ নহয় ব্যৱসায়টো ভাল হ'ব, সেই গতিকে এই লেয়াৰ মুৰ্গী আমাৰ এটা ধৰি লওক বাহিৰৰ ডিম আহি থাকে। মই চেষ্টা কৰিছিলোঁ যাতে ইয়াত উৎপাদন কেনেকৈ কৰিব পাৰি আৰু সেয়ে লৈ সৰুকৈ আৰম্ভ কৰিছোঁ আৰু। হয় হয়, ক'ব লাগিব যে ৰজিত শইকীয়া নামৰ যিজন শিক্ষিত যুৱকে নাওবৈচাত শক্তিমান কণী হিচাপে তেওঁৰ ব্ৰেণ্ড এটা তৈয়াৰ কৰিছে, সেই কণীৰ পৰা তেওঁ স্বাৱলম্বিতা পথ দাঙি ধৰিছে। কেমেৰা পাৰ্চনগৰাকীক সমগ্ৰ দৃশ্য দেখুৱাইছে। এই ফাৰ্মত প্ৰায় 1200 মুৰ্গী তেওঁ ইয়াত ৰাখিছে আৰু এই মুৰ্গীৰ পৰাই প্ৰত্যেক দিনাই 1100-1200 তেওঁ কণী উৎপাদন কৰে আৰু লখিমপুৰ জিলাৰ বিভিন্ন প্ৰান্তত তেওঁ নিজে গৈ বাইকেৰে নিজে গৈ তেওঁ কণীখিনি যোগান ধৰে। আপুনি নিজে গৈ দিয়ে? মই দি আহোঁ ইয়াত, আচলতে ইমানেই কণী কাষ্টমাৰ আছে, বিশেষকৈ আমাৰ ওচৰতে এদায় হৈ যায়, বিশেষ আঁতৰলৈ নিবই নোৱাৰোঁ, মানে ইমানেই ডিমাণ্ড আছে। আৰু এইটো আমাৰ লোকেল ঘৰুৱা উৎপাদন, বাইকে লৈ যাওঁ, স্কুটিত লৈ যাওঁ, 2 কাৰ্টন 4 কাৰ্টন কিনি মই নিজে দোকানত দি আহোঁগৈ। আৰু মই মানে ধৰি লওক আমাৰ এতিয়া চাইজবিলাক বাহিৰৰ পৰা আদিবোৰ সৰু আহে আৰু গেলা ওলায়, কিন্তু এইটোত এতিয়া গেলা ওলাবলগীয়া নাই আৰু সৰু নহয়, চাইজ একদম নৰ্মেল চাইজৰ। আজি উৎপাদনখিনি আজিয়ে দোকানৰ ৰাধনী ঘৰত পায়গৈ। কেম্পাছত দেখুৱাইছে যথেষ্ট ডাঙৰ ডিম ইয়াত দেখিবলৈ পোৱা গৈছে। যদিহে অসম লখিমপুৰৰ লগতে যদি অন্যান্য প্ৰান্তত যদি এই লোকসকলে যদি নিউজটো চাই আছে, তেওঁলোকে দেখা পাব যে তেওঁলোকে আহি তেওঁলোকে ফোনৰ নম্বৰ যোগে তেওঁলোকে ইয়াৰ পৰা যোগাযোগ কৰি তেওঁলোকে কণীখিনি নিব পাৰিব। যিহেতু মই সমগ্ৰ দৃশ্য দেখুৱাইছোঁ আৰু ক'ব লাগিব যে লখিমপুৰৰ যিজন নাওবৈচাৰ যিজন যুৱকে ৰজিত শইকীয়া নামৰ যুৱকজনে এনেদৰে তেওঁ স্বাৱলম্বিতাৰ পথ দাঙি ধৰিছে। ক'ব লাগিব যে দৈনিক এনেদৰে প্ৰায় 1100-1200 তেওঁ কণী এনেদৰে উৎপাদন কৰে আৰু তেওঁ নিজেই বাইকেৰে গাঁৱে গাঁৱে দি পেলাই তেওঁলোকে গাঁৱে গাঁৱে দোকানত দি কণীখিনি বিক্ৰী কৰি আহে।